মৰাণহাট আৰক্ষী থানাৰ অন্তৰ্গত মৰাণৰ বিভিন্ন গাঁৱত বৃহৎ পৰিমাণৰ দেশীয় আৰু বিলাতী সুৰা জব্দ। মৰাণহাট আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া অতুল পাটৰ সহকাৰী উপ পৰিদৰ্শক মইনুল ইছলামৰ নেতৃত্বত যোৱা আৰক্ষী এটা অভিযানকাৰী কেইবাটাও অঞ্চলতে বহুকেইটা অবৈধ দেশীয় সুৰাঘাটি উৎখাত কৰে। অভিযানকালত আৰক্ষী দলটোৱে আমগুৰি কয়লাগৰা গাঁৱত 515 লিটাৰ চুলাই, মৰাণ চাইডিং খুমটাই আৰু ৰাইডাং গাঁৱত 102 লিটাৰ চুলাই, 7 লিটাৰ বিদেশী সুৰা প্ৰস্তুত কৰা সামগ্ৰী জব্দ কৰে। তদুপৰি আৰক্ষী দলটোৱে কেইবাটাও স্থানৰ পৰা অবৈধভাৱে মজুত কৰি ৰখা বৃহৎ পৰিমাণৰ বিলাতী সুৰা বটল জব্দ কৰিবলৈ সক্ষম হয়।